গোলাঘাট জিলা ক্রিয়া সন্থার বাকরিত উখল মাখল পরিবেশ, সেউজিয়া দলিচা গীতে মাতে মুখর, কারণ ইতিহাস সমৃদ্ধ গোলাঘাট জিলা ক্রিয়া সন্থায় অতিক্রম করিলে গৌরবোজ্জ্বল এশটা বছর, যার বাবে এতিয়া উদুলি মুদুলি গোলাঘাট জিলা ক্রিয়া সন্থার পদুলি। তিনিদিনিয়া বর্ণাঢ্য কার্যসূচী শনিবারৰ পৰা আৰম্ভ হৈছে শতবর্ষীয় অনুষ্ঠানৰ। অনুষ্ঠানৰ আৰম্ভণিতে মাৰাথন দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰে উদ্যোক্তা গোলাঘাট জিলা ক্রিয়া সন্থাই। তাৰ পাছতেই শতবৰ্ষৰ বাবে দহখন পতাকা উত্তোলন কৰে ক্রিয়া সন্থাৰ বিষয়ববীয়াৰ লগতে স্থানীয় বিধায়ক তথা বিত্তমন্ত্রী অজন্তা নেওগে। বিভিন্ন পাৰিৰহণীয়া সাংস্কৃতিক কাৰ্যসূচীৰে আৰম্ভ হোৱা শতবৰ্ষীয় অনুষ্ঠানত ৰাজ্যৰ কেইবাগৰাকীও ক্ৰীড়া সংগঠক উপস্থিত থাকে। জিলাখনত ক্ৰীড়া জগতৰ প্ৰতি নৱপ্ৰজন্মৰ আগ্ৰহ প্ৰকাশৰ বাবেই 1 কোটি টকা ব্যয়েৰে এটা ইনডোৰ ষ্টেডিয়াম নিৰ্মাণ হ'ব বুলিও ঘোষণা কৰে জিলা ক্ৰীড়া সন্থাই। আনহাতে গোলাঘাট জিলা ক্ৰীড়া সন্থাৰ ষ্টেডিয়ামৰ 4টা পেভিলিয়ন ক্ৰীড়াবিদ প্ৰয়াত পূৰ্ণানন্দ গগৈ, প্ৰয়াত মহেন্দ্ৰ প্ৰসাদ চলিহা, প্ৰয়াত ফিদুস আলী আহমেদ আৰু নগেন্দ্ৰ নাথ বৰুৱাৰ নামেৰে নামাকৰণ কৰা হ'ব। এই ক্ৰীড়াৰ জগতৰ লগত সুদীৰ্ঘ সময় জড়িত হৈ আছিল সেইসকলক আমি পৰিয়ালবৰ্গক আজি নিমন্ত্ৰণ কৰিছোঁ। যিসকল আমাৰ মাজত নাই সেই পৰিয়ালবৰ্গৰ লোকসকলক আমি কৃতজ্ঞতা জ্ঞাপন কৰিম তেখেতসকলকো। আৰু আমাৰ 4টা যিটো পেভিলিয়নৰ ষ্টেণ্ড, আমি 4জন বিশিষ্ট ক্ৰীড়াবিদৰ মানে ক্ৰীড়াপ্ৰেমীৰ নামত আমি উৎসৰ্গা কৰিবলৈ লৈছোঁ। নগেন্দ্ৰনাথ বৰুৱা, ফিৰদৌচ আলী আহমেদ, পূৰ্ণানন্দ গগৈ, মহেন্দ্ৰ প্ৰসাদ চলিহা, এই 4জনৰ নামত আমি পেভিলিয়নটো উন্মোচন কৰিম। ইয়াৰ উপৰিও আমাৰ কেইবাজনী ব্যক্তিয়ে এই ক্ৰীড়া সন্থাখনক আগবঢ়াই নিয়াত যথেষ্ট সহযোগিতা আগবঢ়াল। ক্ৰীড়াসকলৰ আত্মীয় সকলকো আমি আজি সম্বৰ্ধনা জ্ঞাপন কৰিম। শতবৰ্ষীয় অনুষ্ঠানৰ লগত সংগতি ৰাখি বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ লগতে শ্বিলং লাজং আৰু অইল ইণ্ডিয়া একাদশৰ মাজত সোমবাৰে অনুষ্ঠিত হ'ব এখন প্ৰীতি ফুটবল মেচ। উল্লেখ্য যে 1922 চনৰ আজিৰ দিনটোতেই অৰ্থাৎ 9 এপ্ৰিলত কেইবাগৰাকীও ক্ৰীড়া সংগঠকৰ ঐকান্তিক প্ৰচেষ্টাত প্ৰাণ পাই উঠিছিল গোলাঘাট জিলা ক্ৰীড়া সন্থা। গোলাঘাট জিলা ক্রীড়া সন্থায় 100টা বছৰ পূৰ হৈছে আৰু এইখনত যিসকল ক্ৰীড়াৰ অনুৰাগী ৰাইজ বা যিসকল ক্ৰীড়া খেলুৱৈ যাৰ প্ৰেৰণাৰ জৰিয়তে বা যাৰ ত্যাগৰ জৰিয়তে 100 বছৰীয়া হৈছে, আমি সকলোকে শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ। আৰু মই আমি সকলোৱে আচলতে ভাল পাইছোঁ, এটা সুন্দৰ অনুষ্ঠান আমি সকলোৱে উপভোগ কৰিছোঁ আৰু আশা কৰিছোঁ যে এই শতায়ুগৰ এটা অনুষ্ঠানটো অধিক আগবাঢ়ি যাব, এইখিনি মই কামনা কৰিছোঁ। এই শতিকা প্ৰাচীন ক্ৰীড়া অনুষ্ঠানটোৰ পৰা বহু ক্ৰীড়া প্ৰতিভাই ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত উজ্বলি উঠিছে। বিগত এটা শতিকা ধৰি ক্ৰীড়া প্ৰতিভা বিকাশৰ বাবে গোলাঘাট জিলা ক্ৰীড়া সন্থাই অব্যাহত ৰাখিছে নেৰা নেপেৰা প্ৰচেষ্টা। 100টা বছৰ গৰকা গৌৰৱোজ্জ্বল গোলাঘাট জিলা ক্ৰীড়া সন্থাৰ স্বৰ্ণীল যাত্ৰা হওক অবিৰত। ভিডিঅ' জাৰ্ণেলিষ্ট গৌতম প্ৰধানৰ সহযোগত গোলাঘাটৰ ব্যুৰো পংকজ হাজৰিকাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।